নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে ফাইনেল রিপোর্ট স্টুডিওত মগিতাশ্রী মণিপুৰৰ ভূমিস্খলনত অসমত নিহত হোৱা লোকৰ পৰিয়াললৈ সাহায্য ঘোষণা কৰিছে চৰকাৰে নিহত আৰু নিখোজ হোৱা 20 জনৰ পৰিয়ালে লাভ কৰিব চৰকাৰী সাহায্য 20 জন লোকৰ পৰিয়ালক অসম চৰকাৰে প্ৰদান কৰিব 2 লাখ টকা আহত আন 5 জন শ্ৰমিকক প্ৰদান কৰিব 25000 টকা কৈ আৰু সোমবাৰে অনুষ্ঠিত হৈছে কেবিনেট আৰু কেবিনেট বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে ইতিমধ্যে মণিপুৰ চৰকাৰে যদিও বা এক্সক্ৰেশিয়া বা একালীন সাহায্য 5 লাখ টকা ঘোষণা কৰিছে কিন্তু আজি কুপতি হেই টকা মণিপুৰৰ ভূমিস্খলনত নিহত মৰিগাঁৱৰ পৰিয়ালকেইটাই অসমত নিহত পৰিয়ালকেইটাই লাভ কৰা নাই তেওঁলোকে তাত মন্তব্য কৰিছে যে তেওঁলোকক ঘোষণা কৰা হ'ল ঠিকে মণিপুৰৰ ফালৰ পৰা কিন্তু তেওঁলোকে হেই ধন লাভ কৰা নাই আনহাতে মণিপুৰৰ ভূমিস্খলনত নিহত অসমৰ লোকৰ পৰিয়ালৰ লোকসকললৈ সাহায্য ঘোষণা কৰিছে বা পৰিয়াললৈ সাহায্য দিছে চৰকাৰে নিহত আৰু নিখোজ হোৱা 20 জনৰ পৰিয়ালে পাব চৰকাৰী সাহায্য আৰু 20 জন লোকৰ পৰিয়ালক অসম চৰকাৰে প্ৰদান কৰিব 2 লাখ টকা আহত আন 5 জন শ্ৰমিকক প্ৰদান কৰিব 25000 টকা আৰু সোমবাৰে অনুষ্ঠিত কেবিনেটত লোৱা হৈছে এই সিদ্ধান্ত মণিপুৰৰ সেই ভয়াবহ ঘটনাত আমাৰ অসমৰ বহুকেইজন মানুহ নিহত হৈছিল বহুকে এজন মিছিং হৈ আছিল কেইবাজনো ইনজোৰ হৈছিলে 25 গৰাকী ব্যক্তিৰ 20 জনক 2 লাখ টকাকৈ আৰু বাকী ইনজোৰ হোৱা 5 জনক 25000 টকাকৈ দিয়াৰ সিদ্ধান্ত লৈছে আৰু ইতিমধ্যে চেক দিয়া হৈছে এই চেকসমূহ এতিয়া ডিষ্ট্ৰিবিউট আমাৰ মন্ত্ৰীসকলে গৈ তেখেতসকলৰ ঘৰত গৈ দি দিব বিভিন্ন মন্ত্ৰীক বিভিন্ন জিলাত ইয়াৰ দায়িত্ব দিয়া হৈছে আৰু হিগ্ৰে বানত ক্ষতিগ্ৰস্তসকলেও লাভ কৰিব ক্ষতিপূৰণ আৰু 20 আগষ্টৰ ভিতৰতে প্ৰদান কৰা হ'ব এই ক্ষতিপূৰণ বানত সম্পূৰ্ণৰূপে ভাঙি গৈছে 5532টা ঘৰ পাহাৰ এলেকাৰ ক্ষতিগ্ৰস্তসকলে লাভ কৰিব 1,01,900 টকাকৈ আনহাতে ভৈয়ামত যদি কোনোবা ক্ষতিগ্ৰস্ত হৈছে তেনেহলে তেওঁলোকে লাভ কৰিব 95,000 টকাকৈ পুনৰবাৰ জনাম যে সম্পূৰ্ণৰূপে শেহতীয়া যি বানত ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ ইখনৰ পিছত সিখনকৈ জিলা প্ৰায় দুখনমান জিলাহে বাদ পৰি ৰৈছিলগৈ আৰু প্ৰায় আটাইবোৰ জিলাই বানৰ কবলত পৰিছিল সামগ্ৰিকৰূপে এই বানপানী 5532টা ঘৰ ক্ষতিগ্ৰস্ত হৈছে আৰু তেওঁলোকৰ এই গৰাকীসকললৈ কিছু সাহায্য ঘোষণা কৰা হৈছে যি সাহায্য 20 তাৰিখৰ ভিতৰত আগষ্টত তেওঁলোকে লাভ কৰিব আৰু বানত ক্ষতিগ্ৰস্তসকলক উদ্ধাৰ কৰিবৰ বাবে বা ক্ষতিপূৰণ দিবৰ বাবে চৰকাৰে নিৰ্ধাৰণ কৰিছে 123 কোটি টকা ব্যয় কৰা হ'ব 123 কোটি টকা আৰু বানত ক্ষতিগ্ৰস্তৰ একাউণ্টত সোমাব এই ধনৰাশি কেবিনেট বৈঠকৰ অন্তত ঘোষণা কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই একেবাৰে সম্পূৰ্ণৰূপে ভাঙি যোৱা উটি যোৱা আৰু সম্পূৰ্ণৰূপে ভাঙি যোৱা বা চিভিয়াৰলি একেবাৰে ডেমেজ হৈ যোৱা যিখিনি ঘৰ আছিল 5532টা ঘৰত য'ত হিল এৰিয়াৰ কাৰণে আমি 1,01,900 টকাকৈ দিম আৰু প্লেইনছ এৰিয়াৰ কাৰণে 95,100কৈ দিম ঠিক তেনেকৈ পাৰ্চিয়েলি ডেমেজ হাউচ পাক্কা হাউচ আছিল 35,635টা তাত 5,200 টকাকৈ দিম পাৰ্চিয়েলি ডেমেজ কাচ্চা হাউচ আছিল 1,51,774টা তাত আমি 3,200 টকাকৈ দিম হাট আছিল 3,116টা তাত 4,100 টকাকৈ দিম কেটেল ছেট আছিল 8,753টা তাত আমি 2,100 টকাকৈ দিম আৰু টোটেল মিলাই 123,59,57,700 টকা অহা 20 তাৰিখে আমি একেলগে চেৰিমনিয়েলি এই সকলো বানপানী যিসকলৰ ক্ষতি হৈছিলে যাৰ ঘৰ ভাঙিছে যাৰ কেটেল ছেট ভাঙিছে যাৰ ঘৰ পাৰ্চিয়েলি ডেমেজ হৈছে এই সকলোকে আমি 20 তাৰিখে একেলগে দিয়াৰ সিদ্ধান্ত লৈছোঁ আৰু সিদিনাখনেই তেওঁলোকৰ একাউণ্টত DBT হৈ তেওঁলোকৰ একাউণ্টত ডাইৰেক্ট একাউণ্ট ট্ৰেঞ্চফাৰ হৈ গুচি যাব আৰু এতিয়া আন এটা সিদ্ধান্তৰ বিষয়ে জনাম কেবিনেটৰ সেই সিদ্ধান্ত হৈছে পৰিবহণ বিভাগে যদি জব্দ গাড়ী কৰে তেনেহলে পৰিবহণ বিভাগে জব্দ কৰা তেনে গাড়ীসমূহ 90 দিনৰ ভিতৰত ক্লেইম নকৰিলে নিলাম কৰিব পাৰিব অসম মটৰ ভেহিকল 2003ৰ এই এক্টৰ অধীনত সংশোধন কৰা হৈছে আৰু এই সংশোধনীৰ অধীনত যিবোৰ গাড়ী জব্দ কৰা হ'ব সেই গাড়ী 90 দিনৰ পিছত সেই গাড়ী নিলাম কৰিব পৰা যাব অসম মটৰ ভেহিকল ৰুল 2003ৰ কিছু এমেণ্ডমেণ্ট কৰিছে এই এমেণ্ডমেণ্টৰ জৰিয়তে এতিয়া মটৰ ভেহিকল এক্টৰ আণ্ডাৰত যিসমূহ কেছ থাকিব আৰু যি কেছৰ গাড়ী ছিজ কৰা হ'ব আৰু ছিজ কৰাৰ পিছত 90 দিন যদি কোনো মানে অনাৰৰ কোনো ধৰণৰ কমপ্লেইন বা অনাৰৰ কোনো ছেটেলমেণ্ট নহয় আফটাৰ 90 ডেজ এই গাড়ীবিলাক অকশ্যন কৰি দিব পাৰিব এতিয়া আপোনালোকে দেখিবলৈ পায় যে মটৰ ভেহিকল এক্টৰ বহু কেছত আমি গাড়ী ছিজ কৰোঁ আৰু গাড়ীবিলাক
বছৰ বছৰ ধৰি দম হৈ ইয়াত দ্বিতীয় অফিচত বা থানাত পৰি থাকে। এনেকুৱা মটৰ ভেহিকল এক্টৰ আণ্ডাৰত যিবিলাক গাড়ী সিজ কৰা হ'ব, 90 days আফটাৰ 90 days, 90 দিনৰ পিছত, 3 মাহৰ পিছত এই গাড়ীখিনি অকশ্যন কৰি দিব পাৰিব। আজি এই এমেণ্ডমেণ্টটো অনা হৈছে য'ত অকশ্যন কৰাৰ কাৰণে আমাৰ ডেপুটি কমিশ্যনাৰ চেয়াৰমেনশ্বিপত এছ পি, ট্ৰেজাৰী অফিচাৰ, ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰ, এনেকুৱা ধৰণে এখন কমিটি থাকিব আৰু সেই কমিটিয়ে এই মানে সিজ কৰা ভেহিকলসমূহ অকশ্যন কৰি দিব পাৰিব। আৰু গ্ৰাম্যাঞ্চলত আৰু বাৰ নাথাকিব, কেৱল ৱাইন শ্বপহে থাকিব। বাৰবোৰক ৱাইন শ্বপলৈ পৰ্যবেক্ষিত কৰিব চৰকাৰে। সোমবাৰে অনুষ্ঠিত কেবিনেটত লোৱা হৈছে অন্যতম সিদ্ধান্ত। ৰেল এৰিয়াত বহু এনেকুৱা মানে বাৰ দিয়া হৈছিলে, যি বাৰবিলাক আচলতে ক'ৰবাত বাৰ হৈ থকাৰ কাৰণে পৰিৱেশৰো কথা আহে যে বাৰ হিচাপে দোকান বা ৰেষ্টুৰেণ্টত চলি থাকে। সেইকাৰণে ৰুৰেল এৰিয়াৰ এই লাইচেঞ্চবিলাকক আমি অফ লাইচেঞ্চ, এই লাইচেঞ্চবিলাক আমি কেনচেল কৰা নাই, কিন্তু অফ লাইচেঞ্চ মানে দোকান হিচাপে চলাব। নহ'লে সেই বাৰৰ পৰিৱেশ এটা গাঁৱে গাঁৱে আমি দেখিছিলোঁ যে ৰুৰেল এৰিয়াৰ বাৰবিলাকে ক'ৰবাত সামাজিক পৰিৱেশ নষ্ট কৰাৰ বহুত অভিযোগ আহি আছিল। সেইকাৰণে ডিষ্ট্ৰিক্ট মানে কমিশ্যনাৰে ডি চিসকলে 45 days ভিতৰত এই অন লাইচেঞ্চবিলাকক অফ লাইচেঞ্চ কৰি দিব পাৰিব। পৰৱৰ্তী খবৰ, বিশ্বনাথৰ মুখৰগড়ৰ ঘিলাধাৰী নৈত নাও দুৰ্ঘটনা সংঘটিত হৈছে। নাও ডুবি নৈত সন্ধানহীন হৈ পৰিছে দুগৰাকী মহিলা। ঘিলাধাৰী নৈত নিখোজ হৈ আছে জ্যোতি চাহু আৰু সৰগমণি কেওট, এই দুয়োগৰাকী। আৰু 4গৰাকী মহিলাক জীৱন্তে ততাতৈয়াকৈ উদ্ধাৰ কৰা হয়, যদিও বা এই ঘটনাক লৈ যথেষ্ট আতংকিত হৈ পৰিছে ওচৰ চুবুৰীয়াসকল। আৰু ঘটনাস্থলীত উপস্থিত বিশ্বনাথ আৰক্ষী অধীক্ষক, তেওঁ ঘটনাৰ তদন্তৰ বুজ লৈছে বা ঘটনা কি ধৰণে ঘটিছিল সেয়া বুজ লৈছে। বিশ্বনাথৰ খবৰ পুনৰবাৰ জনাম। বিশ্বনাথৰ মুখৰগড়ৰ ঘিলাধাৰী নৈত এটা নাও দুৰ্ঘটনা আৰু নাও ডুবি নৈত সন্ধানহীন হৈছে দুগৰাকী মহিলা। ঘিলাধাৰী নৈত নিখোজ জ্যোতি চাহু আৰু সৰগমণি কেওট, এই দুয়োগৰাকী। এফালে 4গৰাকী মহিলাক জীৱন্তে ততাতৈয়াকৈ উদ্ধাৰ কৰা হৈছে। বাৰ্মিংহামত সামৰণি পৰিল কমনৱেলথ গেমছৰ। উন্নত প্ৰদৰ্শনৰ স্বত্তেও বিফল হ'ল অসম গৌৰৱ লাভলীনা বৰগোহাঁই, লগতে হিমা দাস আৰু শিৱ থাপা। বিশ্ব ক্ৰীড়াত অসমৰ নাম উজ্বলালে সৰুপথাৰ নয়নমণি শইকীয়াই। আশা কৰা ধৰণে ফলাফল লাভ নকৰাৰ বাবে হিমা দাস আৰু লাভলীনাক লৈ অসমৰ ক্ৰীড়াপ্ৰেমীৰ মাজত কিছু প্ৰতিক্ৰিয়া অৱশ্যে দেখা গৈছে। পদক অৰ্জনত ব্যৰ্থ হ'ল তাৰকা খেলুৱৈ লাভলীনা বৰগোহাঁই, হিমা দাস, লগতে শিৱ থাপা। কমনৱেলথ গেমছত অসমৰ পৰা অভিলেখ সংখ্যক এইবাৰ 7গৰাকী খেলুৱৈয়ে ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছিল বা 7গৰাকী খেলুৱৈ আছিল। আৰু লন বলৰ মহিলাৰ 4জনীয়া দলগত শাখাত নয়নমণি থকা ভাৰতীয় দলটোৱে ফাইনেলত দক্ষিণ আফ্ৰিকা দলক পৰাস্ত কৰে। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনা বৰগোহাঁয়ে কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত হোৱাৰ উপৰি শিৱ থাপা তেওঁ বিদায় লৈছিল প্ৰি কোৱাৰ্টাৰ ফাইনেলৰ পৰা। হিমা দাসে মহিলাৰ 200 মিটাৰৰ 10ম স্থান লাভ কৰাৰ উপৰিও মহিলাৰ 4x100 যি ৰিলে, সেই ৰিলেত 5ম স্থান লাভ কৰে। আনহাতে লন বলৰ তানিয়া চৌধুৰী আৰু মৃদুল বৰগোহাঁয়েও পদক লাভ কৰাত ব্যৰ্থ হয়। কেৱল মাত্ৰ লন বলৰ মহিলাৰ দলগত শাখাত স্বৰ্ণ পদকৰ সৈতে দেশৰ সন্মান বা দেশক আৰু উজ্বলাই তোলে, দেশৰ নাম উজ্বলাই তোলে অসমৰ মান ৰাখিলে নয়নমণি শইকীয়াই। ইংলেণ্ডৰ পৰা উভতি অহাৰ পিছত ক'ত ব্যস্ত থাকিব লাভলীনা, হিমা ক্ৰীড়াৰ ক্ষেত্ৰত পুনৰ চন্দ উভতাই পাবনে তাৰকা খেলুৱৈ কেইগৰাকীয়ে, কি হ'ব আগন্তুক এছিয়ান গেমছ আৰু পেৰিছ অলিম্পিকত, এইবোৰ কিছু প্ৰশ্নই কিন্তু কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আচলতে ৰাজ্যবাসীৰ মনত আশা বহু আছিল এইবাৰ অভিলেখ সংখ্যক 7গৰাকী গৈছিল বাৰ্মিংহামলৈ বা কমনৱেলথ গেমছলৈ। জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছোঁ। বিপুল, আমি দেখিলোঁ অভিলেখ সংখ্যক পদকৰ সৈতে চতুৰ্থ স্থানত থাকি ভাৰতে মুঠ 61টা পদক লাভ কৰিছে এইবাৰ। নিশ্চয়কৈ ভাৰতৰ খেলৰ বাবে এটা ভাল খবৰ, কমনৱেলথত ভাৰতৰ খুব ভাল এটা প্ৰদৰ্শন দেখা গৈছে। কিন্তু অসমৰ বেলিকা হয়তো আৰু কিছু আশা আছিল আৰু দুগৰাকীমান খেলুৱৈৰ পৰা। গীতাশ্ৰী চাওক, আচলতে আমি যেতিয়া ইয়াৰ আগত নতুন দিল্লীয়ে 2010 যেতিয়া কমনৱেলথ গেমছ পাতিছিলো তেতিয়া আমাৰ ইয়াতকৈ আৰু ভাল ফলাফল আছিলে। কিন্তু যিয়ে নহওক আমি চতুৰ্থ স্থান পাইছো, কেইদিনমান আগলৈকে আমি 8 আছিলো, 7 আছিলো। কিন্তু এতিয়া আমি আগবাঢ়ি আহি আমি এতিয়া 4 পজিশ্যন পালো।
গতিকে আমি যে নহওক এটা আগন্তুক পেৰিছ অলিম্পিকৰ আগত এটা ভাল খবৰ। কিন্তু এইবাৰ আমাৰ অভিলেখ সংখ্যক অসমৰ পৰা 7 গৰাকী খেলুৱৈ আৰু 1 গৰাকী প্ৰশিক্ষক 8 গৰাকী তালৈকে গৈছিলে। আৰু যদি আমি কওঁ যে 1930 চনত প্ৰথম এই কমনৱেলথ গেমছ আৰম্ভ হৈছিলে, ব্ৰিটিছে শাসন কৰা সেই কমনৱেলথ দেশবিলাকৰ মাজৰ এখন খেল, গতিকে তেতিয়া 1930 চনৰ পৰা এই যদি 2022 চনলৈ এই 92 বছৰীয়া কমনৱেলথ গেমছৰ যদি আমি ইতিহাসটো চাওঁ, আমাৰ মাত্ৰ এজন খেলুৱৈ পদক পাইছিলে, সেইজনে 2010 চনত জয়ন্ত তালুকদাৰে। তেওঁ ব্যক্তিগতভাৱেও ব্ৰঞ্জৰ পদক পাইছিলে আৰু দলগতভাৱেও ব্ৰঞ্জৰ পদক পাইছিলে। কিন্তু এইবাৰ দ্বিতীয়গৰাকী খেলুৱৈ হিচাপে নয়নমণি শইকীয়াই এটা স্বৰ্ণ পদক পালে, গতিকে আৰু তেওঁ দলগত শাখাত পালে, গতিকে ইণ্ডিভিজুৱেলত সেই যে জয়ন্তৰ অভিলেখ ব্ৰঞ্জৰ পদক সেইটো এতিয়াও বাহাল আছে। কিন্তু অন্যহাতে আমি যে এইবাৰ আৰু 6 গৰাকী খেলুৱৈ তালৈকে গৈছিলে, আমাৰ খেলুৱৈ আছিলে শিৱ থাপা, আমাৰ আছিলে লাভলীনা, আমাৰ আছিলে হিমা দাস, গতিকে 3 জন হৈ গ'ল। তানিয়া চৌধুৰী আছিলে 4 জন, মৃদুল বৰগোহাঁই আছিলে 5 জন, আৰু ঠিক তেনেকে আমাৰ 8 গৰাকী খেলুৱৈ আমাৰ নয়নমণি আছিলে। গতিকে এনেধৰণে আমি আমাৰ পপি হাজৰিকা আমি ধৰি ললোঁ গোটেই 7-8জন প্লেয়াৰ। গতিকে ইয়াৰে আমাৰ শিৱ থাপাৰ এইবাৰ মেডেল কনফাৰ্ম আছিলে। কিন্তু শিৱ থাপাই আপোনাৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত তেওঁ প্ৰথমতে কিন্তু পাকিস্তানী সুলেমানক বাটছক খুব সুন্দৰভাৱে 5-0 হৰুৱালে, তাৰপিছত কিন্তু প্ৰি কোৱাৰ্টাৰ ফাইনেলত তেওঁ থমকি ৰ'ব লগা হ'ল স্কটলেণ্ডৰ খেলুৱৈৰ হাতত। ঠিক তেনেধৰণে পদক নিশ্চিত আছিলে লাভলীনাৰ। মেডেল পাইছিলে সেই কেটেগৰীটো উঠি গ'ল, গতিকে হয় লাভলীনা এনে নেক্সট পেৰিছ অলিম্পিকৰ কাৰণে যোগ্যতা অৰ্জনৰ কাৰণে তেওঁ হয়তো নামি আহিব লাগিব 64, য'ত যমুনা বড়ো ইতিমধ্যে আছে ভাৰতীয় দলত, আৰু নহলে যাব লাগিব আপোনাৰ 75, য'ত পূজা আছে। গতিকে এতিয়া কেনেধৰণে তেওঁ ওপৰত যায় নে তললৈ আহে, ওজন কমাব নে ওজন বঢ়াব, সেইটো তেওঁৰ ওপৰত কথা। গতিকে কিন্তু এইখিনি কথা মই অলিম্পিক সম্পৰ্কত ক'লো। আৰু হিমা দাসৰ এটা সম্ভাৱনা আছে, কাৰণ কিয় আপুনি জানে, আমাৰ দৰ্শকে জানে যে এছিয়ান গেমছত আপোনাৰ চীন, জাপান, কোৰিয়া, কাজাকিস্তান, ইৰাণ এই দেশসমূহে দৌৰত ইমান তেওঁলোকৰ প্ৰদৰ্শন ভাল নহয়, কাৰণ কিয় দৌৰত বিশ্বত মাত্ৰ জামাইকা বা আমেৰিকাই ভাল, কিন্তু এছিয়ান দেশসমূহৰ ভিতৰত বাহৰেইন, ইণ্ডিয়া আৰু শ্ৰীলংকা ভাল। গতিকে আমাৰ শ্ৰীলংকাৰ যিটো চুবুৰীয়া দেশ শ্ৰীলংকাই বা ভাৰত আৰু লগতে বাহৰেইন, গতিকে এটা কথা ক'ব পাৰি যে আগন্তুক হংজাউত যি গেম হ'ব এছিয়ান গেমছ 2023ত, তাত হিমা দাসক পদক নিশ্চিত। গতিকে আমি আশা কৰিছোঁ যে তেওঁ ভোগেশ্বৰ বৰুৱাৰ নিচিনা ইণ্ডিভিজুৱেল গ'ল্ড মেডেল পাওক, কাৰণ এতিয়াও তেওঁ ইণ্ডিভিজুৱেল গ'ল্ড মেডেল পোৱা নাই। যোৱাবাৰ মিক্সড পাইছিলে, মিক্সড ৰিলেট, আৰু পাইছিলে আপোনাৰ মহিলা ৰিলেট, গতিকে আমি এবাৰ আশা কৰিছোঁ যে ইণ্ডিভিজুৱেল গ'ল্ড মেডেল পাওক। কিন্তু সম্ভাৱনা যথেষ্ট আছে গীতাশ্ৰী, লাভলীনাৰ সম্ভাৱনা আছে, এছিয়ান গেমছত শিৱ থাপাৰ সম্ভাৱনা আছে, ইভেন মই আৰু বেছি খেলুৱৈৰ কথা কওঁ, জয়ন্ত তালুকদাৰ এতিয়া ইণ্ডিয়া নাম্বাৰ 1, এছিয়া নাম্বাৰ 1, গতিকে জয়ন্তক লৈও সম্ভাৱনা আছে, কাৰণ বাৰ্মিংহাম কমনৱেলথ গেমছত আৰ্চাৰী ইভেণ্টটো নাছিলে, খেলিব নগ'ল বা নাছিলে অন্তৰ্ভুক্ত হয়। কিন্তু বিপুল বৰ্মন, আমি আশা কৰিব পাৰোঁ যে এই গোটেই ইভেণ্ট কেইটাৰ সৈতে যিখিনি আমাৰ হাতলৈ মেডেল আহিছে, যিখিনি পদক আহিছে, আৰু চতুৰ্থ স্থানত পুনৰবাৰ কম ভাৰত আছে কমনৱেলথত বাৰ্মিংহামত, আৰু ইয়াৰ পিছত আমাৰ অসমৰ খেলুৱৈসকলৰ, ভাৰতৰ খেলুৱৈসকলৰ আৰু অধিক উন্নত প্ৰদৰ্শন হওক, আগন্তুক এছিয়ান গেমছ আছে, তাৰপিছত পেৰিছ অলিম্পিক আছে, খেলুৱৈসকলে নিশ্চয়কৈ এতিয়াৰ পৰা অনুশীলন আৰম্ভ কৰি দিব, আৰু এইধৰণে আমি আশা কৰিছোঁ যে আৰু পদক আমাৰ হাতলৈ আহিব, অসমলৈ আহিব আৰু সুনাম কঢ়িয়াব আমাৰ খেলুৱৈসকলে। ধন্যবাদ জ্ঞাপন কৰিছোঁ বিপুল, আমাক বহুখিনি কথাই আপুনি চমুকৈ জনাই দিলে। আন এটা খবৰ, নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমালগৈ চাৰিচকীয়া বাহন এখন আৰু কথমপিৰ প্ৰাণ ৰক্ষা পৰিছে চালকজনৰ। এয়া হৈছে ঘটনা মদনপুৰ টোল গেটৰ একেবাৰে সমীপতে, যদি দুৰ্ঘটনাটো সংঘটিত হ'ল আৰু গুৱাহাটীৰ পৰা পাটাচাৰকুচি অভিমুখী এখন ৱেগনাৰ বাহনে নিয়ন্ত্ৰণ হেৰুৱাই এখন দোকানত খুন্দা মাৰি ঘাইপথৰ কাষত থকা খালত সোমাই পৰে। ইতিমধ্যে খালত সোমাই পৰা বাহনখন ট্ৰেকাৰৰ সহায়ত উঠাই নিবলৈ সক্ষম হয়। হাতত আপোনাৰ আছেনে বৰ্তমান 9 টকা? হাতত যদি আপোনাৰ মাত্ৰ 9 টকা থাকে, 9 টকা থাকিলেই হ'ল, আপুনি সুবিধা পাব আন্তৰ্জাতিক বিমান ভ্ৰমণৰ। আন্তৰ্জাতিক এয়াৰলাইন কোম্পানী ৱেজেটে আগবঢ়াইছে বিশেষ অফাৰ, আৰু কোম্পানীটোৱে আনিছে এই ধৰণৰ এটা অফাৰ, আপুনি মাত্ৰ 9 টকাত ভাৰত আৰু ভিয়েটনামৰ মাজত ভ্ৰমণ কৰিব পাৰে। ইয়াৰ বাবে 4 আগষ্টৰ পৰা 26 আগষ্টৰ ভিতৰত আপুনি বুকিং অৱশ্যে কৰি থ'ব লাগিব। ৱেজেটে ভাৰত আৰু ভিয়েটনামৰ মাজত 17টা পথত পোনপটীয়া বিমান পৰিচালনা কৰাৰ কথা আচলতে আছে, আৰু আপুনি 4ৰ পৰা
26 আগষ্টৰ ভিতৰত বুধবাৰে বৃহস্পতিবাৰে আৰু শুকুৰবাৰে এই অফাৰটো আপুনি লাভ কৰিব পাৰিব ইয়াৰ বাবে কোম্পানীটোৱে 30,000 প্ৰচাৰমূলক টিকটো আগবঢ়াইছে ভিয়েটনামে কৈছে যে কোম্পানীটোৱে ভাৰতৰ পৰা ভিয়েটনামলৈ যাত্ৰাৰ বাবে 30,000 প্ৰচাৰমূলক টিকট আগবঢ়াইছে প্ৰচাৰমূলক টিকটৰ মূল্য 9 টকাৰ পৰা আৰম্ভ হয় আৰু অফাৰটোৰ অধীনত টিকটবোৰ 15 আগষ্ট 2022ৰ পৰা 26 মাৰ্চ 2023 লৈ ভ্ৰমণৰ বাবে বুক কৰিব লাগিব অফাৰ অনুসৰি আপুনি কেৱল 26 আগষ্ট লৈকে প্ৰচাৰমূলক টিকটৰ বাবে বুকিং কৰিব পাৰে সময়খিনিতে এটা বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ সিমেন্ট সূৰ্য সিমেন্ট সূৰ্য সিমেন্ট অটুট ঘৰ অটুট অসম লৈছে দৃষ্টিহীনা মাতৃয়ে বিগত দুদিন ধৰি মোবাইলে মোবাইলে ভাইৰেল হৈ পৰিছে লক্ষ্যজনৰ মন চুই যোৱা হৃদয় বিহ্বল কৰি যোৱা এই ছবিখনে কোন এই আধুনিক শ্ৰৱণ কুমাৰ ফটোখনৰ আঁত ধৰি নিউজ 18 বিচাৰি উলিয়ালে এই পৰিয়ালটো নগাঁও জিলাৰ ৰহাৰ দীঘলদৰিত ঘৰ এই পৰিয়ালটোৰ এইটোৱেই সেই পৰিয়াল যাৰ বাবে একমাত্ৰ পোহৰ এই কণমানি 5 বছৰীয়া সন্তানটো কণমানিটোৰ নাম ৰাহুল হীৰা দৃষ্টিহীন এই পিতৃৰ নাম ভগেন হীৰা মাতৃ কেতেকী বনিয়া ৰাহুলৰ আছে দুগৰাকী ভনীও দুচকুৰে দেখা নোপোৱা এই পিতৃ মাতৃক পোহৰ দেখুৱাই পৰিয়ালটোৰ বাবে আশাৰ প্ৰদীপ হৈ পৰিছে এই ৰাহুল হীৰা ৰাহুলৰ হাতত ধৰিয়েই যাতায়াত কৰে পিতৃ মাতৃয়ে ৰাজ্যৰ ভিন্ন স্থানৰ ইমূৰৰ পৰা সিমূৰলৈ নিজ পিতৃ মাতৃক লৈ যায় ৰাহুলে ৰেলৰ আন যাত্ৰীৰ সহায়ত ষ্টেচনবোৰ চিনাক্ত কৰে কণমানি ৰাহুলে তেওঁ ভৰসাত আমি জীৱনটো আছো তেওঁ চকুলৈ আমি পৃথিৱীখন চলি আছো দৰিদ্ৰতাৰ সৈতে সংগ্ৰাম কৰিবলগীয়া হৈছে ৰাহুল হীৰা থকা এই পাঁচজনীয়া পৰিয়ালটোৱে বিভিন্নজনৰ কাষ চাপি দুবেলা দুমুঠিৰ যোগাৰ কৰি আহিছে ৰাহুলৰ দৃষ্টিহীন পিতৃ মাতৃয়ে এই পৰিয়ালটোক প্ৰয়োজন ৰাইজৰ সহায়ৰ ৰহাৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিদ্যালয়ৰ শ্ৰেণীকোঠাত এটি কণমানি ছাত্ৰই সুললিতভাৱে গাইছে জুবিনৰ মায়া মায়া শুনা কণ্ঠৰ অধিকাৰী এই কণমানিটিৰ নাম অভিৰাজ বৰগোহাঁই সোণাৰীৰ পাৰ্বতী প্ৰসাদ বৰুৱা প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীত পঢ়া অভিৰাজে শিৱসাগৰৰ জিলা শিক্ষক প্ৰশিক্ষণ কেন্দ্ৰৰ স্কুল ইণ্টাৰ্ণশ্বিপ প্ৰগ্ৰেমৰ এটা আলাপ অনুষ্ঠানত গাইছিল এই গীতটো কোনোবাই ছ'চিয়েল মিডিয়াত আপলোড কৰাৰ পিছতেই ভাইৰেল হৈ পৰিছিল অভিৰাজৰ এই গীত অভিৰাজ বৰগোহাঁই তেখেতে এটি সুন্দৰ গীত আমাক শুনালে প্ৰশিক্ষাৰ্থীয়ে আচলতে ফেচবুকত দিছিলে আৰু সঁচাকৈয়ে আপ্লুত কৰিছে অভিৰাজৰ এই গীতটিয়ে আৰু এই ক্ষেত্ৰত মানে আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ যথেষ্ট অৰিহণা আছে শুকুৰবাৰে নিউজ 18ৰ সাংবাদিক উপস্থিত হ'ল চৰাইদেউ জিলাৰ সোণাৰীৰ 10 নম্বৰ ৱাৰ্ডত থকা অভিৰাজৰ ঘৰত অভিৰাজৰ পিতৃ মনোজ বৰগোহাঁই আৰক্ষী বিভাগত কৰ্মৰত মাতৃ ৰীতা বৰগোহাঁয়ে অভিৰাজক শিকাইছিল গান গাবলৈ
মানে গান শিকা নাই, ঘৰতে যিটো মানে পায় সেইটোৱে প্ৰেক্টিচ কৰে। সি জুবিনদাৰ গানটো মোবাইলতে মানে নিজে লগাই শুনে, তাৰপৰা নিজেও গাবলৈ চেষ্টা কৰে কেনেকৈ গাইছে তেওঁ। প্ৰতিদিনে তুমি দিয়া আহি পাহি ফুল, অ' জীৱন তুমি ৰহ নিয়া ৰগৰে বোল। তুমি গান শিকিছিলা নি? নাই শিকা। অভিৰাজৰ প্ৰতিভাই মোহাচন্ন কৰি তুলিছে বিভিন্ন জনক। সকলোৰে কামনা উজ্জ্বল হওক অভিৰাজৰ ভৱিষ্যত। তোমাকে উমৰু জীৱনে মৰমে তোমাকে। হানসিংঘৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰীতিৰে নাজুৰিৰে তোমাকে বান্ধো। স্বাগতম আৰু পলকতে কেইবাটাও খবৰ একেলগে। ৰাজ্যত সক্ৰিয় ৰূপ ধাৰণ কৰিছে একাংশ অনলাইন প্ৰবঞ্চক চক্ৰ। এই চক্ৰৰ কবলত পৰিছে গুৱাহাটী মহানগৰীৰ এগৰাকী ব্যক্তি, শান্তিপুৰৰ নিবাসী নৱজিৎ শৰ্মা নামৰ লোক যুগজনক, এজন শিক্ষক। তেওঁৰ ক্ৰেডিট কাৰ্ডৰ পৰা হৰলিকি হৈছে প্ৰায় 99,000 টকা। মইনানায়কৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌচতে অনুৰূপ ঘটনা সংঘটিত হৈছে টিয়কৰ উমাবাৰী চাহ বাগিচাত। আজিৰ পৰা প্ৰায় এমাহ দিন আগতে সংঘটিত হোৱা এই ঘটনাৰ কথা অৱশ্যে আজিহে পোহৰলৈ আহিছে। 15 জুলাইৰ পুৱা প্ৰায় 10 বজাত উমাবাৰী চাহ বাগিচাৰ ফেক্টৰীত CTC বেল্ট লগাবলৈ যাওঁতেই চেইনত সোমাই যায় আৰু আঙুলি তিনিটা কাট খাই গৈছিল। তেওঁৰ ভাইটি গোৱালা নামৰ 37 বছৰীয়া অস্থায়ী শ্ৰমিকজনে প্ৰায় 10 বছৰে বাগিচাখনত ফেক্টৰীতে কাম কৰি আহিছে। বাগিচা কৰ্তৃপক্ষই ততাতৈয়াকৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ যায় চিকিৎসা কৰায়, যদিও গাপ দিয়াৰ চেষ্টা কৰিছিল সমগ্ৰ ঘটনাটো। বৰপেটা আৰক্ষীৰ ড্ৰাগছ বিৰোধী তীব্ৰ অভিযান। বৰপেটা আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ কৰা হৈছে এটা ড্ৰাগছ ব্যৱসায়ী। ধৃত ড্ৰাগছ ব্যৱসায়ীটো বহৰীৰ ফুলবাৰী গাঁৱৰ সুজন মিয়া। বৰপেটাৰ চিলাত অভিযান চলাই ড্ৰাগছ ব্যৱসায়ীটো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইপিনে ড্ৰাগছ ব্যৱসায়ীটোৰ পৰা 27টাকৈ ব্ৰাউন চুগাৰ ভৰ্তি কণ্টেইনাৰো জব্দ কৰিছে। বৰপেটা আৰক্ষীয়ে আজি অসামৰিক পোচাকত চুপ লৈ থাকি বৰপেটাত এই ধৰণে ড্ৰাগছ বিৰোধী অভিযান চলায়। বিশ্বনাথ চাৰিআলিৰ হাধাৰো 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনা। দুৰ্ঘটনাটো থিতাতে নিহত গণেশ তেলী নামৰ যুৱকজন য়ামাহা FZ বাইকেৰে দুটা বেগত আহি ইলেক্ট্ৰিক পোষ্টত খুন্দা মৰাৰ বাবেই দুৰ্ঘটনাটো সংঘটিত হয়। ডবকাৰ সৰুপথাৰটো ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ডিভাইডাৰত খুন্দা মৰাৰ ফলতে গুৰুতৰভাৱে আহত হৈছে দুগৰাকীকৈ বাইক আৰোহী। সংকটজনক অৱস্থাত বাইক আৰোহী দুজনৰ এই পৰ্যন্ত পৰিচয় উদ্ধাৰ হোৱা নাই দুয়োৰে। সৎকাৰ কৰিবলৈ লওঁতেই হঠাৎ জি উঠিল মহিলা। এই আজব ঘটনা ঘটিছে বিশ্বনাথত। হতচকিত হৈ পৰিল মুহূৰ্ততে অঞ্চলটোত লোকসকল। সৎকাৰৰ বাবে সাজু কৰি স্বামীয়ে মুখত পানী ছটিয়াওঁতে উশাহ লৈ উঠাৰ উমান পালে স্বামীয়ে। হাহাকাৰ লাগিল মুহূৰ্ততে পৰিয়ালৰ লোকৰ মাজত, সৎকাৰ কৰিবলৈ যোৱা লোকসকলৰ মাজত। আৰু ইয়াৰ মাজতে পুনৰ ততাতৈয়াকৈ এম্বুলেঞ্চ মাতি চিকিৎসালয়লৈ নিয়া হ'ল মহিলাগৰাকীক। অৱশ্যে চিকিৎসালয়ত চিকিৎসকে মৃত বুলি ঘোষণা কৰে দুৰ্ভগীয়া চুমি ভূঞা নামৰ মহিলাগৰাকীক। গুৰুতৰভাৱে অসুস্থ চুমি ভূঞা নামৰ মহিলাগৰাকীক দেওবাৰে পৰিয়ালৰ লোকে ভৰ্তি কৰোৱাইছিল চিকিৎসালয়ত। মহিলাগৰাকীক চিকিৎসকে তেজপুৰ মেডিকেল কলেজ হাস্পতাললৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰিছিল, যদিও পৰিয়ালৰ লোকে মহিলাগৰাকীৰ মৃত্যু হোৱা বুলি অনুমান কৰি পুৱা নিশা প্ৰতি নিশা চিকিৎসকক নজনোৱাকৈ ঘৰলৈ নিয়ে। আৰু ইয়াৰ পিছতে মহিলাগৰাকী অন্তৰ্ধান হোৱা বুলি চিকিৎসালয়ত লগে লগে হুলস্থুল লাগে। একে সময়তে মহিলাগৰাকী জি উঠা বুলি মহিলাগৰাকীৰ বাসগৃহত লাগে হুলস্থুল। পিছত চিকিৎসালয়লৈ নিয়াৰ পিছতহে গোটেই ঘটনা ভেদ হয়। ৰাতিপুৱা ছাৰ মানুহটো একেবাৰে নাই, চেক কৰিলোঁ নাই, বাপেক গ'ল, বাপেকো চেক কৰিলে নাই। তেতিয়া মই মেডিকেলত নজনাকৈ মই তেতিয়া লৈ আহিলোঁ ঘৰত। ঘৰটো অহাৰ পিছত আহিলোঁ, আহি পিনে চব চেক কৰিলোঁ, চবে চাহ আনিলোঁ, বেজ আনিলোঁ, বেজকো দেখুৱালোঁ, মানুহ গাঁৱৰ গাঁও বুঢ়া মানুহকো দেখালোঁ। তেহেঁতক ক'লে নাই, নাই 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 কৰাৰ পিছত কেনেকৈ নাই কৰে, কোনে এনেই কৈ দিলে, কোনোবাই হাৱা হাৱা কৈ দিলে, মানে এইটো দিনা আছিল, হুলস্থুল হৈ গ'ল। তাৰ আমি
শনিবাৰে তেওঁক এডমিট কৰা হৈছিলে, ভিৰ গাঁৱৰ আছিলে চুমি ভূঞা, শনিবাৰে এডমিট কৰিছিলে 2 বজাত। তাৰপিছত কালি ৰাতি কেছটো একচুৱেলি ট্ৰিটমেণ্ট কৰাৰ পিছত কালি যেতিয়া দেখিছে ইয়াত ভাল হোৱাৰ সম্ভাৱনা ইমান নাই, ৰাতি ৰেফাৰ কৰিছিলে। আৰু ৰেফাৰ কৰাৰ পিছতে তেওঁলোকে মনে মনে হস্পিটেলৰ পৰা পলাই গুচি গৈছিলে, এক্সকণ্ডেড হৈছিলে। কিন্তু মৰ্ণিং আৱাৰ্ছত আকৌ তেওঁলোকে অ' পি ডি আৱাৰ্ছত তেওঁলোকে ড্ৰপ ডেড হিচাপে কেছটো আমাৰ হস্পিটেললৈ লৈ আহিছিলে। আৰু পেট্ৰল ডিজেলৰ দাম শুনিলে আপোনাৰ হয়তো খং উঠে, প্ৰায় প্ৰচণ্ড খং। আজি আমি আপোনালোকক এনে কেইখনমান দেশৰ কথা ক'ম য'ত তেল ডিপুত ইন্ধন ভৰাবলৈ আহি ঘূৰি গৈছে বাহনৰ গৰাকী। জিম্বাবৱেত পেট্ৰলৰ প্ৰতি লিটাৰত অভিলেখ সংখ্যক 675.35 জিম্বাবৱে ডলাৰত বিক্ৰী হৈছে। আনহাতে ডিজেলে প্ৰতি লিটাৰত দাম চুইছেগৈ 714 জিম্বাবৱে ডলাৰ। যোৱা 3 মাহত দেশৰ ইন্ধনৰ মূল্য 181% বৃদ্ধি হৈছে। আৰু অৰ্থনৈতিক এই সংকটৰ সন্মুখীন হোৱা শ্ৰীলংকাৰ উপৰিও যোৱা 3 মাহৰ ভিতৰত আন কিছু দেশতো ইন্ধনৰ মূল্য জুই দৰে বাঢ়িছে। আৰু বাংলাদেশৰ শেখ হাসিনা চৰকাৰে ইন্ধনৰ মূল্য প্ৰায় 52% বৃদ্ধি কৰাৰ পিছত বাংলাদেশৰ কেইবাখনো চহৰত হাজাৰ হাজাৰ প্ৰতিবাদকাৰী ৰাজপথত নামি পৰিছে, ৰাজপথলৈ ওলাই প্ৰতিবাদ কৰিছে। বাংলাদেশত এতিয়া 1 লিটাৰ পেট্ৰলৰ দাম 89 টকাৰ বিপৰীতে 130 টকা, যিটো দেশৰ ইতিহাসত এতিয়ালৈকে সৰ্বাধিক পেট্ৰলৰ মূল্য। পাকিস্তানৰ পেট্ৰলত 227 টকা হৈছেগৈ আৰু ডিজেলৰ মূল্য 244 টকা হৈছেগৈ। চিৰিয়া চৰকাৰে পেট্ৰলৰ দাম প্ৰায় 130% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে। দেশত এতিয়া 1 লিটাৰ ৰাজসাহায্যযুক্ত পেট্ৰলৰ মূল্য হৈছে 1800-1500 চিৰিয়ান পাউণ্ডলৈ বৃদ্ধি হৈছে। ডমিনিকান যি টকা সেয়া বা যি মুদ্ৰা সেয়া 1 লিটাৰ পেট্ৰলত 77.56 ডমিনিকান পেছত উপলব্ধ হৈছে। খবৰ ধাৰা অব্যাহত থাকিব, সময় আন এটা বিৰতিৰ।